অবশেষত ৰেৱতী ফুকনৰ ঘৰত উপস্থিত অৰবিন্দ ৰাজখোৱা। নিখোজ ফুকন পৰিয়ালৰ খবৰ ললে ৰাজখোৱাই। ৰেৱতী ফুকনৰ গুৱাহাটীৰ এইটো ভাড়াঘৰত 22 এপ্ৰিলৰ পৰা নিখোজ হৈ থকা প্ৰখ্যাত ফুটবলাৰ তথা PCGৰ সদস্য তথা ৰেৱতী ফুকনৰ পৰিয়ালৰ খবৰ লবলৈ উপস্থিত হল আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা। ইতিমধ্যে ৰাজখোৱাই ৰেৱতী ফুকনৰ খবৰ লবলৈ নোযোৱালৈকে পৰিয়ালে দুখ প্ৰকাশ কৰিছিল আৰু ৰাজখোৱাৰ স্থিতিক লৈ সন্দেহ প্ৰকাশ কৰিছিল। ফুকন নিখোজ হোৱাৰ সুদীৰ্ঘ 11 দিনৰ পিছত বুধবাৰে ৰেৱতী ফুকনৰ পৰিয়ালৰ কাষত উপস্থিত হৈ ৰাজখোৱাই দাবী কৰিলে, ৰেৱতী নিখোজৰ প্ৰথম খবৰটো ময়ে দিছিলোঁ আৰক্ষীক। প্ৰশাসনক প্ৰথম ময়ে জনাইছোঁ, ৰেৱতী ফুকন সন্ধানহীন হৈছে, এইটো আপোনালোকে খবৰ পাইছেনে পোৱা নাই। পুলিচ প্ৰশাসনক প্ৰথম জনোৱা মানুহজন ময়ে জনাইছোঁ। একেদৰেই দাবী কৰি ৰাজখোৱাই অকপতে স্বীকাৰ কৰিলে ৰেৱতী ফুকনে তেওঁৰ সম্পৰ্কৰ তিক্ততাৰ কথা। ৰাজখোৱাই কলে, আমাৰ মাজত বিবাদ থাকিব পাৰে, আমাৰ মাজত মতবিৰোধ থাকিব পাৰে, কিন্তু এতিয়া আমি বিচাৰিছো তেওঁৰ সন্ধান। সকলো ধৰণৰ আমাৰ মাজৰ যিকোনো ধৰণৰ বিবাদ, যিকোনো ধৰণৰ মতভেদ মতবিৰোধে নাথাকক লাগে, সকলোৰে ঊৰ্ধত গৈ পিনি মানুহজনৰ সন্ধানটো আমাক লাগে। ইয়া অৰবিন্দ ৰাজখোৱাৰ অকপট স্বীকাৰোক্তি। ফুকন পৰিয়ালৰ খবৰ লৈ ৰাজখোৱাই সাংবাদিকক কলে, বহু ৰিক্স লৈ কাম কৰিছিল ৰেৱতীয়ে। বহুত ৰিক্স মানে লৈ পিনি কাম কৰি থকা এজন ব্যক্তি আমাৰ মাজৰ পৰা সন্ধানহীন হৈছে। সন্ধানহীন কেনেকৈ হৈছে, ইয়াক অপহৰণ কৰিছে নে অন্য কিবা? ইপিনে 11 দিনৰ পিছত নিজৰ পিতৃৰ কোনো সন্ধান নোপোৱাত ক্ষুব্ধ কৌশিক ফুকন। মানুহজনক প্ৰথমতে লোকেট যদি কৰিব পাৰে যে ক'ত আছে, আৰু কিবা এটা যদি ছবি দিব পাৰে আমাক, আমি ভাল পাম। আমি এতিয়ালৈকে একো ছবি পোৱা নাই, ছবি এটা দিলেহে আমি আমাৰ শান্তি সংঘৰ মানুহখিনি। উল্লেখ্য যে ৰেৱতী ফুকনৰ নিখোজৰ ঘটনাক লৈ চলোৱা তদন্তই এতিয়ালৈকে বিশেষ অগ্ৰগতি লাভ কৰা নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।